WhatsApp ini disus pora gue watching pora kias ini YouTube channel gak. Kau ini hal video di bawah pora naik karena kuman karena problem sulit sih so video dia naik. Aru itu sih pertama han mana pertama jual blog ini season tuh itu sempurna kita kalau sama kuli ya kata gil. Aru jadi enjoy kalau ini udah ini depan sama rob nalu kok. Aru sih kok kalian nonton kesa sih subscribe kiri bawah apa hari bawah tuh sempurna itu sah. নামনিরে তুমি আমার মনতে পরিছে ওজনিরে রেল খনি বুকুতে চলিছে নামনিরে এটা গতে পঠাখন আন পকি গছে এরা কথিয়া পেলাহে দেখিছিলে প্রথম ভিডিওটো এতিয়া লাস্ট ভিডিওটো এটা পকি গছে আও বেছি দিন নাই মানে গটা পঠাখন খালি হৈ যাব আৰু কাটিলে হান ini aja amar han gini poki ase beshi din nae oi prothom gini amar ase last gini mane pokile I think joldi katine aro sob side e rakha diye ase aji rage nioro tu rong khane shilomare goduli namia e goli aro ya hoise kumosale মসালে পরিবেক বড়িয়া হৈ আছে মানে লকডাউন যেটা বা গছে গতে তেতিয়া বাৰ পৰিবেকটো বড়িয়া হৈ আছে মানে আৰু এটো দেখিছে কুমসালে বড়িয়া কেৰো কি বনাইছে এটো মন আপোন নাজানো বাৰ বনাইছে আও ইডলি কাটা নাই মানে অলপ বহুত ব্যস্ত আৰু মানে চুলি ইডলিও কাটা নাই চকমান কিবা হৈ আছে চুলি তুলি বিয়া হৈ আছে এটো আমাৰ ধিয়াস ধিয়াজে বহি আছে আৰু এটো হৈছে আমাৰ ভূপেন ভূপেনো বহি আছে আৰু আমি আছে এটা গাড়ীৰ ওপৰত এইটো ইউটিউবত যাব এইটো আমাৰ টুটু আৰু বিন্দা পুৰা আছে ফেমিলি আছে এই বিন্দা আছে ফেমিলি আছে আৰু ইয়াত ডিজে ডিজে পুৰা বহি আছে বছৰ প্ৰথমবাৰ মানে এইটো বছৰ প্ৰথমবাৰ পঠাত গৈ আছো কেনেকুৱা ডিজেবা কেতিয়া গ'লা প্ৰথম এখন কামা হ'ল অঁ মানে মই প্ৰথমবাৰ তুমি কেনেবা প্ৰথম ফাৰ্ষ্ট আৰু তুমি এ দ্বিতীয়বাৰ আগতে মানে গ'লা এসপ্তাহমান আগতে বিন্দা আৰু চিজনক কিবা প্ৰথমবাৰ নে ছেকেণ্ডবাৰ পঠাত যোৱা सजना जी मैनु छड़ के नी जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन फाइनली डेस्टिनेशन पाए गलो देखो ने पठाखन ओ कितु मुले हां आ हे बानी बले ल जाबो लागिबो रोड तो बहिया दि आसे जिना माने रोड हां पठाडा गाने रोड तो बेसी गेरिस ठंडा दिन पठाखन एको न होय न केनुबा কেনেকুৱা ফিলিংটো ধৰি লওক ধান যে তুমি নিব আহিছা কেনেকুৱা লাগি আছে মন মানে বঢ়িয়া লাগিছে গম পায় ধান কঢ়িয়া মানুহবিলাকে অঁ মানে পুৰা এনজয় হয় আৰু ন আমাৰ গোটেই টীম আহিছে আৰু দুজনমান আহি আছে আপোনালোকৰ ফালেও ধান কাটিছে নাই এটা কমেণ্ট কৰি জনাব যাতে আমি গম পাওঁ আপুনিও কাটিছে আপোনাৰ ফালে আজি তেৰে বিনা দিয়া লাগে না হামসে মাঙে তুজে ওর কুছ মাঙে না লকিরে সাথ মাঙে গেরো কা রং ভাবে না কিসমত মঞ্জুরি না দে তু হি মন কো ভাবে হ্যাঁ পরদেশে বিনা তেরে শহর কি গলিয়া সুনি হোলি মে রং নহীঁ ঈদি মে ভি চাঁদনি কেনে কো মই এখিনি মাটি ধান বানি শেষ হৈ গল সেই তাৰপৰা এইখিনি শেষ অতি সোনকালে শেষ বেছি সময় নালাগিলে মাত্ৰ আধা ঘণ্টামান লাগিছে এতিয়া কঢ়িয়াব লাগিব দেখিছে ধান লৈ আছো এতিয়া যাবলৈ ওলালো হে অঁ শেষ অঁ এতিয়া ক'ত কাম হ'ব
এতিয়া কৰা হ'ব পানী মালিক কৰ দাম তাৰ পিছত আৰু ধান আছে নাই পানী বকানে পাঁচ বিঘা আছে ন বাৰটা মান বাজিলে চাগে আৰু পাঁচ বিঘা ধান এতিয়াও আছে ড্ৰাম বাজিব নেকি অঁ মাৰুকত বহি লৈছে চাপ গাড়ীৰ ভিতৰত বহি ল'লো নকলা কথা দি সুধিছিলো যে মই ভাবি মোৰ চালানে কিয় কলো যে মই পদুম ফুলে বুলি কোৱা ভাগৰ লাগিছে নাই কেইবিঘা মাটি এতিয়া বান্ধি আছো আমি চাৰে পাঁচ বিঘা মান ন আৰু কিমান সময়মান লাগিব ডেৰ বিঘাত কিমান সময়মান লাগিব প্ৰায় পঞ্চল্লিছ মিনিট তাৰপিছত কিবা খানা চানা আয়োজন আছেনে নাই গাহৰি বেদুকা আছে নেকি আৰু সকলো কাম শেষ কৰি এতিয়া আহিলোঁ ঘৰলৈ আৰু ঘৰত আহি পেলাই এতিয়া সৰু সুৰা পাতে পাৰ্টি আছে আৰু পাৰ্টিলৈ যাওঁ লগত দেখুৱাওঁ ভিডিঅ'টো সমাপ্ত কৰিব হৈ আহিল চ' অলপ আছে আৰু চাই থাকক অকণমান সময় ইয়াত মানে আমি এটা সৰু গাহৰি পাৰ্টি আয়োজন কৰিছোঁ চ' ইয়াৰ গাহৰি বাতি দেখিছে গাহৰি আৰু ই এটা গাহৰি আৰু ই ভাত খাইছে বাকীখিনি অলপ সেয়াই আৰু মানে আৰু পাৰ্টি গম পায় আৰু কিবা পাৰ্টি চ' সেনেকৈয়ে আৰু এনেকৈ বন্ধু বাৰ্তা কৰি আজি ভিডিঅ'টো এইখিনিতে সামৰোঁ আৰু যদি ভাল পালে আপোনালোকে যি কৰিব আছে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি কৰিব মন যায় তাকে কৰিব ধন্যবাদ থেংক ইউ জয় অসম।